নমস্কাৰ, আজি আকৌ এটা নতুন ঠাইলৈ বুলি যাত্ৰা, জুকো ভেলী ট্ৰেকিং। আমি যাত্ৰাটো আৰম্ভ কৰিছোঁ গোলাঘাটৰ পৰা। গোলাঘাটৰ পৰা আমি ট্ৰেইনেৰে আহিছোঁ নাগালেণ্ডলৈকে, আৰু নাগালেণ্ড ট্ৰেইন ষ্টেচনৰ পৰা আমি টেক্সি লৈছোঁ কহিমালৈকে। আৰু তেতিয়া কহিমালৈ যোৱা ৰাস্তাটো বনাইছোঁ বাবে বৰষুণ দিলে বোকা আৰু ধূলি হৈছিলে, আৰু সেইকাৰণে সেই ধূলিৰ পৰা ৰক্ষা পাবৰ কাৰণে আমি কাপোৰেৰে আমাৰ গোটেই মুখখন মেৰিয়াই লৈছিলোঁ। এয়া কহিমাত আমাৰ ছেকেণ্ড দিনা ৰাতিপুৱা, আৰু কাজিন ছিষ্টাৰ অন্তৰাই কহিমাৰ এই সেউজীয়া প্ৰাকৃতিক দৃশ্য উপভোগ কৰি আছে। আৰু আমি কহিমা পাওঁতে ৰাতি হৈছিলে, আৰু সেইকাৰণে কহিমাৰ জাকামা ভিলেজৰ এটা হোমষ্টেত আমি ৰাতিটো কটাইছিলোঁ। আৰু পিছদিনাখন আমি ৰাতিপুৱা ৰেডি হৈছিলোঁ ভেলীলৈ যাবৰ কাৰণে। আৰু এই হোমষ্টেটোত আমাৰ পচন্দ অনুযায়ী আমি নিজেই খানা বনাই খাইছিলোঁ। জাকামা ভিলেজত আমি এদিন কটোৱাৰ পিছত পিছদিনা ৰাতিপুৱা 9 বজাত আমি জুকো ভেলীলৈ এয়া ট্ৰেকিং আৰম্ভ কৰিছোঁ। আৰু ভেলীলৈ যাওঁতে আমি অলপ খোৱা বস্তু লৈ লৈছোঁ, আৰু পানী বটল লৈছোঁ, আৰু লাইটাৰ লৈছোঁ, ৰেইনকোট লৈছোঁ, আৰু এটা হাতত পাৱাৰ বেংক, আৰু ঠাণ্ডাত পিন্ধা কিছুমান কাপোৰ লৈ লৈছোঁ। আৰু এয়া